ফিজিওথেৰাপী, সকাহ ৰাইজৰ সাউণ্ড সিষ্টেমত গণেশ বন্দনা আৰু শিৱ বন্দনা। অহা বাটেৰে উভতি যায় বনৰীয়া হাতী। এয়াই মিউজিক থেৰাপী। এই কৌশল ব্যৱহাৰ কৰি বৰহমপুৰৰ চামগুৰিৰ গেন্ধালী গাঁৱৰ কৃষকসকলক সকাহ দিছে স্থানীয় প্ৰকৃতিপ্ৰেমী যুৱক বিনোদ দুলুপৰা আৰু গুৱাহাটীৰ প্ৰকৃতিপ্ৰেমী প্ৰদীপ ভূঞাই। নিশা হলে হাতীৰ বৃহৎ জাকে পথাৰত উপদ্ৰৱ চলায়। পিছে এই থেৰাপীয়ে কাম দিলে। হাতী ওলোৱা বুলি আমি অহাৰ লগে লগে গম পালোঁ। সেইটো কাৰণে আমি হাতীক মানে আমি এটা ভক্তিমূলক গান আমি লগাই দিওঁ, যেনে গণেশ বাবাৰ লগত জড়িত। জাষ্ট আজি মই আহি দেখিয়ে পালোঁ, আপোনালোকে নিশ্চয় দেখিছে, গানটো লগাই দিয়াৰ লগে লগে হাতীবোৰ একদম এনেকুৱা ধুনীয়াকৈ আঁতৰি গৈছে, মই দেখা পাই ইমান এটা সুখী হৈছোঁ। গণেশ বন্দনা শিৱ বন্দনা শুনি হাতীৰ জাকটোৰ উভতনি যাত্ৰা। নুমলীগড়ত জুই বল্লম লৈ হাতী খেদাৰ চেষ্টা ৰাইজৰ। হাতীৰ বৃহৎ জাকটিয়ে এফালৰ পৰা তহিলং কৰে খেতি পথাৰ। এক আতংকময় পৰিৱেশ। চাৰিটা বজাৰ পৰা হাতীয়ে যুদ্ধ কৰিছোঁ হাতীৰ লগত। এতিয়া হাতী পাকৈ বহিছোঁ, হাইৱে পাৰ হ'ব এতিয়া হাতী। হাতীটো বহুত হাতী। বাক্সাত উদ্ধাৰ হ'ল এটা মৃত হাতী। ভাৰত ভূটান সীমান্তৰ অৰ্ণিবিলৰ দহ হাউচ পিছলি মৃত্যু হ'ল হাতীটোৰ। আনফালে বোকাজানতো গুলিবিদ্ধ মৃত হাতী উদ্ধাৰ হ'ল। চোৰাং চিকাৰীয়ে হাতীটো হত্যা কৰি দাঁত আৰু সুৰৰ একাংশ লৈ উধাও হয়। বন বিভাগৰ নিষ্ক্ৰিয়তাৰ সুযোগ লোৱাৰ অভিযোগ উত্থাপন কৰিলে স্থানীয় ৰাইজে। অলপ আগতে শুনিছে ইয়াত মৰি আছে কোৱা শুনিছে, মানুহে এইটো মাৰি লৈ গৈছে দাঁত, আৰু ইফালে আপোনাৰ জখম আছে, পুৰণা জখম আছে আৰু নতুন জখমো আছে গুলি। হাতীটো আপোনাৰ লৈ গৈছে, দাঁত লৈ গৈছে আৰু তাৰপিছত আপোনাৰ সেই খুৰটো লৈ গৈছে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।